Hello everyone. আমি স্টার্ট করেছিল MCQ ডিসকাশন সিরিজ আৰু এই MCQ ডিসকাশনত অলরেডি আমি জিওগ্রাফিৰ খিনি MCQ আমি কি কৰিলো ডিসকাস কৰিলো ঠিক আছে তো আজি আমি ডিসকাস কৰিম মেইনলি হিস্ট্রি স্টার্ট কৰিম ঠিক আছে এই যদি হিস্ট্রিটো আমি চাও তেতিয়া হলে হিস্ট্রিত আপোনাৰ এনশিয়েন্ট হিস্ট্রি আছে ঠিক আছে ইন্ডিয়ান হিস্ট্রি কথা মই কৈ আছো ইন্ডিয়ান এনশিয়েন্ট আছে তাৰপিছত আপোনাৰ মেডাইভেল আছে তাৰপিছত আপোনাৰ মডাৰ্ন ইন্ডিয়ান হিস্ট্রি ঠিক আছে এই তিনটা হিস্ট্রি আমি MCQ মেইনলি ডিসকাস কৰো তো আজি আমি এনশিয়েন্ট হিস্ট্রি মেইনলি আপোনাৰ স্টোন এজ তাৰপিছত আপোনাৰ ইন্ডাস ভ্যালি সিভিলাইজেশন আৰু ভেদিক এজ এই তিনটা চ্যাপ্টাৰৰ মেইনলি MCQ ডিসকাস কৰিম ঠিক আছে ভেৰি ইজি কোৱেশ্চন আপোনালোকৰ ইয়াৰ পৰা এক্সামৰ অহা চান্সেস থাকে MCQ প্লাস কনসেপ্ট ডিসকাস কৰিম ঠিক আছে MCQ প্লাস কনসেপ্ট ৰিলেটেড টু দ্যাট আপোনালোকে এই ক্লাসটো কৰিলে ইয়াত বহুখিনি MCQ আপোনালোকৰ কি হ'ব complete hobo ঠিক আছে তো ফার্স্ট কোয়েশ্চন আপনার the earliest use of stone tools in India is associated with which period তো আমি জানো যে আমার যেটো এনশিয়েন্ট হিস্ট্রি প্রিহিস্টোরিক পার্ট এই প্রিহিস্টোরিক পার্টত আপনার মেইনলি স্টোন এজ আহে ঠিক আছে মানে তাত যেখিনি মানুহ আছিল সেই হগলে কি ইউজ কৰিছিল স্টোন এজ এ টুল হিচাপে ব্যৱহাৰ কৰিছিল আৰু সেই স্টোন এজক তিনটা ভাগত আমি ডিভাইড কৰো দ্যাট ইজ পেলিওলিথিক এজ যেটো ওল্ড স্টোন বুলি কোৱা হয় পেলিও মানে ওল্ড ঠিক আছে তাৰ পিছত আপোনাৰ মেজোলিথিক আৰু তাৰ পিছত আপোনাৰ নিওলিথিক ঠিক আছে এই তিনটা স্টোন টুল আমি মেইনলি ইউজ কৰো তো আৰ্লিয়েষ্ট যদি ইয়াত চাও সবতকে আৰ্লিয়েষ্ট ডেট ইজ দিস ওয়ান 2,50,000 BC তে স্টার্ট হয় ঠিক আছে 2,50,000 BC so that is called Paleolithic age ঠিক আছে যেটোক আমি ওল্ড স্টোন এজ বুলি কও till 9,000 BC 9,000 পৰা 5,000 আপোনাৰ মেজোলিথিক মিডল মেজোলিথিক কি বুলি কোৱা হয় মিডল আৰু নিওলিথিক অক নিউ স্টোন এজ বুলি কোৱা হয় দ্যাট ইজ নিওলিথিক ঠিক আছে আৰু চালকোলিথিক এটা তো কপার ইউজ হৈছিল তো দ্য কারেক্ট আনসার দ্যাট ইজ প্যালিওলিথিক এজ ঠিক আছে তো নেক্সট কোয়েশ্চন হুইচ অফ দ্য ফলোইং টুলস আর এসোসিয়েটেড উইথ মেজোলিথিক এজ মেজোলিথিক এজত এটা রিভলিউশন হৈছিল আৰু সেইটো মেইনলি এটা নতুন টুল দি আপোনাৰ ইউজ কৰিছিল আৰু সেই টুলটোৰ নাম কি ঠিক আছে আপোনালোকে কমেন্টত জনাওক পিছত মই আনসারখিনি দিয়াৰ চেষ্টা কৰিম ঠিক আছে ঠিক আছে তো ইয়াৰ আনসারটো দিয়কচোন কি হ'ব ইয়াৰ আনসার following tools associated with Mesolithic age তো Mesolithic ageত মেইনলি আপোনাৰ এটা টুল ডিসকভার হৈছিল সেইটো নাম আছিল মাইক্রোলিথ ঠিক আছে যেটো বহুত বেছি ডাৰ আছিল ঠিক আছে এটোক আপোনাৰ গহি গহি মানুহে কি কৰিছিল বহুত বেছি আপোনাৰ জুঙা কৰি পেলাইছিল এই মাইক্রোলিথৰ কাৰণে মানুহে কি কৰিছিল আপোনাৰ ইজি হৈ গৈছিল ঠিক আছে যিকোনো বস্তু আপোনাৰ এক মিনিট যিকোনো বস্তু আপোনাৰ ইজিলি আপোনাৰ যেনেকুৱা হান্টিং ইয়াতে যদি এটা আমি বাহ লগাই দিও তেতিয়া হলে হান্টিং ইজি হৈ গৈছিল বা মানুহে কি কৰিছিল সেই সময়ত কেভ পেইন্টিং কৰিছিল ঠিক আছে মাইক্রোলিথৰ দ্বাৰা এনেকুৱা কেভত পেইন্টিং বনাইছিল আৰু সেই পেইন্টিং খিনি কি কৰিছিল ব্লাড বা গ্ৰীন ভেজিটেবলৰ কালাৰলে কি কৰিছিল কালাৰ কৰিছিল তাৰ ভিতৰত সবতকে ফেমাস পেইন্টিং আছে আপোনাৰ দ্যাট ইজ ভীমবেটকা পেইন্টিং ফেমাস হয় ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হয় ভীমবেটকাত এই মেজোলিথিক টাইম পিৰিয়ডত মানুহে কি বনাইছিল পেইন্টিং বনাইছিল আৰু ভীমবেটকা ক'ত আছে মধ্যপ্ৰদেশ আৰু এটা ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হয় ঠিক আছে কি হয় ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হয় ঠিক আছে নেক্সট কোয়েশ্চন দ্যাট ইজ মেজোলিথিক আমি অলরেডি ডিসকাস কৰিলো নেক্সট কোয়েশ্চন দ্য ডোমেস্টিকেশন অফ এনিমেল লাইক শিপ গুড বিগান ইন হুইচ স্টোন এজ পিৰিয়ড কোনটো সময়ত পেলিওলিথিক মেজোলিথিক আৰু নিওলিথিক ইয়াত কোনটো সময়ত ডোমেস্টিকেশন স্টার্ট হৈছিল ঠিক আছে তো আমি যদি চাও দ্যাট ইজ পেলিওলিথিক দ্যাট ইজ মেজোলিথিক এন্ড দ্যাট ইজ নিওলিথিক ঠিক আছে ইয়াত মানুহ কেভত কি কৰিছিল বসবাস কৰিছিল ঠিক আছে ইয়াত মানুহে কি কৰিল ফার্স্ট টাইম ডোমেস্টিকেশন অফ এনিমেল ইয়াতে হান্টিং আছিল হান্টার এন্ড ফুড গেদারার ঠিক আছে ইয়াতে মানুহে ডোমেস্টিকেশন স্টার্ট কৰি দিলে ঠিক আছে ইয়াতে মানুহে এগ্রিকালচার প্র্যাকটিস স্টার্ট কৰি দিলে ইয়াতে আপোনাৰ হাত বনোৱা স্টার্ট কৰি দিলে মানুহ ঘৰত হাত বনোৱা স্টার্ট কৰিলে ঠিক আছে তো এইবিলাক আপুনি অলপ ডিফারেন্সটো জানিব লাগিব তো দ্যাট ইজ ইন মেজোলিথিক পিৰিয়ড ঠিক আছে মেজোলিথিক পিৰিয়ডত সৰু সৰু যিবিলাক এনিমেল আছে এইবিলাকক মানুহে হান্টিং ডোমেস্টিকেশন ঘৰত পুহিব ধৰিলে ঠিক আছে লাইক শিপ গুড বিগান ডিউৰিং দ্য মেজোলিথিক পিৰিয়ড নেক্সট কোয়েশ্চন
which Neolithic site is known for the earliest evidence of agriculture in Indian subcontinent? তো মই কৈছিলো যে নিওলিথিকত কি হৈছিল এগ্ৰিকালচাৰ ষ্টাৰ্ট হৈছিল তো প্ৰথমে কোনটো এৰিয়াত এগ্ৰিকালচাৰ বা কোনটো সাইটত এগ্ৰিকালচাৰ ষ্টাৰ্ট হোৱা মানে এগ্ৰিকালচাৰ খেতি কৰা ইয়াৰ আগতে কি কৰিছিল ফুড গেদাৰিং কৰিছিল খেতি কৰা কিহতে নাজানিছিল ঠিক আছে তো কোনটো সাইট ফেমাস হয় আপোনাৰ ফাৰ্স্ট এগ্ৰিকালচাৰ নামত ঠিক আছে বৰ্তমান সাইটটো পাকিস্তান আছে আপোনালোকে কমেন্টত আনসাৰটো দিয়কচোন ঠিক আছে কমেন্টত আনসাৰটো দিয়ক So here correct answer to hobo that is Mihirgarh ঠিক আছে Mihirgarh আপোনাৰ পাকিস্তানত আছে আৰু তাত এভিডেন্স পোৱা যায় আছে সবতকে ফাৰ্স্টত এগ্ৰিকালচাৰ এই ইন্ডাস ভ্যালি সিভিলাইজেশন বা এই বেদিক পিৰিয়ডৰ ইন্ডিয়ান সাবকন্টিনেন্টত হৈছিল আপোনাৰ Mihirgarhত হৈছিল ঠিক আছে নেক্সট কোৱেশ্চন which metal marked the transition from Neolithic to Chalcolithic ঠিক আছে তো লিথিক পিৰিয়ডত মেইনলি মানুহে কি ষ্টন টুল ইউজ কৰিছিল ঠিক আছে তাৰ পিছত এটা মেটাল ডিসকভাৰ হৈছিল সেই মেটালটোৰ নাম কি সেই মেটালৰ কাৰণে ইয়াৰ নাম চালকোলিথিক হৈছিল চালকোলিথিক ঠিক আছে চালকোলিথিক তো ষ্টন এজৰ পিছত আপোনাৰ চালকোলিথিক এজ দ্যাট ইজ হেয়াৰ ডিসকভাৰী অফ মেটাল আৰু মানুহে মেটাল ফাৰ্স্ট টাইম মেটাল ইউজ কৰা ষ্টাৰ্ট কৰিছিল ঠিক আছে যদি আপোনালোকে আনসাৰ বিলাক দিব পৰা নাই তেতিয়াহলে আমাৰ হিষ্ট্ৰীৰ লেকচাৰ সিৰিজ আছে তাত গৈ চাব পাৰে ঠিক আছে তাত আমি একদম ডিটেইলছত সকলোখিনি ডিসকাস কৰিছো তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব দ্যাট ইজ কপাৰ ঠিক আছে কপাৰ মানুহে ফাৰ্স্ট ইউজ কৰিছিল ইন চালকোলিথিক পিৰিয়ড দ্যাট ইজ কপাৰ টুল বা কপাৰ অলপ হাৰ্ড আছিল ঠিক আছে ইউজ কপাৰ এলং উইথ ষ্টন টুলস ঠিক আছে মানুহে ফাৰ্স্ট মেটাল কপাৰ ইউজ কৰিছিল ঠিক আছে নেক্সট কোৱেশ্চন which site has yielded the famous terracotta mother goddess figurine from the Chalcolithic period ঠিক আছে mother goddess আৰু yielded the famous এটো জনাবচোন আনসাৰটো কি হ'ব ঠিক আছে সো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ আপোনাৰ ডায়মাবাদ আমি যদি ইন্ডাস ভ্যালি সিভিলাইজেশনৰ সাইট বিলাক চাও তো সবতকে নর্দার্ন মোস্ট সাইট এখিনি মনত আহিব মান্ডা জম্মু কাশ্মীৰত আছে সবতকে ওয়েস্টার্ন মোস্ট সাইট আপোনাৰ সুক্তা গেন্দ পাকিস্তানত আছে সবতকে ইস্টার্ন মোস্ট সাইট আলমগীরপুর ইউপিত আছে আৰু সবতকে সাউদার্ন মোস্ট সাইট দ্যাট ইজ ইন ডায়মাবাদ দ্যাট ইজ ইন মহারাষ্ট্র আৰু ইয়াৰ ভিতৰত এই ইন্ডাস ভ্যালি সিভিলাইজেশনটো হৈছিল দিজ আর দ্য বাউন্ডারিজ নর্থ সাউথ ইস্ট ওয়েস্ট ঠিক আছে আৰু সেই ডায়মাবাদত সবতকে বেছি ফেমাস for the terracotta mother goddess figurine from the Chalcolithic period. Chalcolithic period mainly apuna ei Daimabadot mainly apuna ei mother goddess poa gesil Chalcolithic period not from Indus Valley civilization ঠিক আছে next question which pottery style is primarily associated with Chalcolithic culture Chalcolithic jeti apuna copper discovery hoisil to সেই সময়ত mainly কোনটো pottery ব্যৱহাৰ কৰিছিল red and black ware painted gray northern black polished ware বা লুস্ট্রাস রেড ওয়্যার কোনটো পট্রি মেইনলি তেওঁলোকে ইউজ কৰিছিল আপোনালোকে কমেন্টত জনাওকচোন কুইক এভরিওয়ান কমেন্টত জনাওকচোন তো ইয়াৰ কারেক্ট আনসারটো যদি আমি চাও তেতিয়া হলে দ্যাট ইজ ব্ল্যাক and red ware ঠিক আছে এইবিলাক পট্ৰি মেইনলি ইউজ কৰা হৈছিল ইন দা Chalcolithic period বা ইন দা Chalcolithic culture ঠিক আছে নেক্সট কোৱেশ্চন টু আপোনাৰ হোৱাট ইজ দা মেইন ফিচাৰ অফ Neolithic tools Neolithic tools or main features to কি আছিল ঠিক আছে যেখিনি Neolithic new stone age ঠিক আছে তো বহুত বেছি ফিনিশ আছিল ঠিক আছে polished and symmetrical finish ঠিক আছে এটো Neolithic main features হয় Microlithic Mesolithic or mainly Microlithic Neolithic period নতুন নতুন টুল ফিনিশ টুল মানুহে ব্যৱহাৰ কৰিছিল নেক্সট কোৱেশ্চন which Harappan site is famous for great bath তো great bath আপোনাৰ great bath ক'ত লোকেটেড আছে এনেকুৱা এটা স্ট্ৰাকচাৰ মানুহে আপোনাৰ কমিউনিটি কি কৈছিল গা ধুইছিল ঠিক আছে মানুহ বহুত মানুহে গা ধুব পৰা এটা সিস্টেম আছিল ক'ত আছিল কোনটো সাইটত আছিল ইন্ডাস ভ্যালি সিভিলাইজেশন কমেন্টত জনাওকচোন হৰপ্পা নে মহেঞ্জোদাৰো নে লুতেল নে দোলাবিৰা ঠিক আছে ইয়াৰ কারেক্ট আনসারটো কি হ'ব ইয়াৰ কারেক্ট আনসারটো কি হ'ব তো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ মহেঞ্জোদাৰো মহেঞ্জোদাৰো এই গ্ৰেট বাথটো পোৱা গৈছে ঠিক আছে মহেঞ্জোদাৰো কি হয় বা
কি ইয়াৰ বিশেষত্ব এইখিনি আমি সব ডিসকাস কৰিছো কনসেপ্ট ওয়াইজ ক্লাছত আপোনালোকে আমাৰ যেটো কোর্স আছে 1 টকাত পারচেজ কৰি তাতো চাব পাৰে বা আমাৰ ইউটিউবৰ প্লেলিষ্টত গৈ তাতে চাব পাৰে ঠিক আছে তো মহেঞ্জোদাৰোত মেইনলি গ্ৰেট বাথ দেখা গৈছিলে নেক্সট কোৱেশ্চন হোৱাট ওয়াজ দা ৰাইটিং ষ্টাইল অফ হৰপ্পান স্ক্ৰিপ্ট কি ৰাইটিং ষ্টাইল আছিল ৰাইট টু লেফট লেফট টু ৰাইট বস্ত্র পিডন নে হাইগ্ৰো সরি মান কাফি স্পেলিং ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ আপোনাৰ লেফট টু ৰাইট স্টার্ট কৰিছিল কিন্তু দেন আকৌ ৰাইট টু লেফট স্টার্ট হৈ গৈছিল ঠিক আছে Harappan script was written alternately প্ৰথমে left to right then right to left then right to left তো এটো কি বুলি কোৱা হয় বস্ত্ৰফিডন ঠিক আছে নেক্সট কোৱেশ্চন আপোনাৰ which of the following animal is most commonly depicted on Harappan seals Harappan যিখিনি seals আছে আপোনালোকে যদি মহেঞ্জোদাৰো মুভিটো চাইছে তাত দেখিব এটা seal এই সিলটো কোনটো এনিমেল সেই সিলত বেসিকে সবতকে বেসিকে ডেপিক্ট কৰা হৈছিল দেখুৱা হৈছিল টাইগাৰ ইউনিকৰ্ন কাউ হৰ্সেস ইয়া কারেক্ট আনসারটো কি হ'ব টাইগার ইউনিকর্ন কাউ হর্সেস Yeah, correct answer everyone please. So yeah, correct answer to ki hobo? Yeah, correct answer to hobo that is unicorn. Unicorn ki eta hing toka animal ঠিক আছে আৰু এই সিল বিলাকত এটো মেইনলি ডেপিক্ট কৰা হৈছিল ঠিক আছে unicorn is the correct answer. Next question, which Harappan site is known for horse remain and bead making ঠিক আছে horse or remain পোৱা গৈছে কত আৰু bead making ঠিক আছে কালিবাঙ্গান নে সুরকটডা নে রোপার নে সানুদারো ঠিক আছে ইয়াৰ কারেক্ট আনসারটো জনাকচোন তো ইয়াৰ কারেক্ট আনসারটো যদি আমি চাও দ্যাট ইজ আপোনাৰ সুরকটডা ঠিক আছে only Harappan site where horse remain have been found ঠিক আছে যেতিয়া আমি Harappan civilization বিশেষত্ব আমি ডিসকাস কৰো তেতিয়া আমি এইখিনি আপোনালোকক বুজাই দিও ঠিক আছে নেক্সট কোৱেশ্চন which Harappan site was major port city with a dockyard তো কি হ'ব লাগিব তাতে শিপ আহি ডক হ'ব লাগিব ঠিক আছে আপোনাৰ অশনৰ কাখত হ'ব লাগিব তো কোনটো আপোনাৰ অশনৰ কাখত আছে হৰপ্পাটো নাই হৰপ্পা ৰবি ৰিভাৰৰ কালিবাঙ্গান ৰাজস্থানত আছে ৰাজস্থানতো পৰ্ট নাই লুথেল সানুদাৰো তো ইয়াৰ কারেক্ট আনসারটো কি হ'ব আপোনালোকে কমেন্টত জনাকচোন ইয়াৰ কারেক্ট আনসারটো নিশ্চয় আপোনালোকে জানিব ঠিক আছে ইয়াৰ কারেক্ট আনসারটো জনাক everyone give your answer Yeah, correct answer to ki hobo which Harappan site was a major port city with a dockyard kuntu site dockyard ase ship ahi dock hoy Harappa Kalibangan Luthel ne Sanudaro kuntu So yeah, correct answer to hobo that is Luthel. Luthel kot ase yate ase apnar. Ei yate. That is in here. Ifale ocean ase Arabian Ocean. So Luthel eta Gujarator eta important site hoy Indus Valley civilization. Tate apnar ki asil dockyard asile. ঠিক আছে which river is associated with site Kalibangan. ঠিক আছে Kalibangan jitu site apnar Rajasthanot ase. Etu kuntu river associated mainly Saraswati, Gaggar, Satluj. So Satluj Rajasthanor phale na jay, Indus Rajasthanor phale na jay. To ei duita cancel হৈ যাব. তো এতিয়া আপোনাৰ সৰস্বতী নে গাগ্গাৰ ইয়াত আহি গল তো আপোনালোকে আনসারটো দিয়কচোন সৰস্বতী নে গাগ্গাৰ তো ইয়াৰ কারেক্ট আনসারটো হয় দ্যাট ইজ আপোনাৰ গাগ্গাৰ ৰিভাৰ ঠিক আছে গাগ্গাৰ ৰিভাৰ এই কালিবাঙ্গান লোকেটেড দ্যাট ইজ ইন হিয়ার কালিবাঙ্গান ঠিক আছে ৰাজস্থানত লোকেটেড আছে কালিবাঙ্গান আৰু তাত আপোনাৰ এভিডেন্স অফ আৰ্লি এগ্ৰিকালচাৰো দেখা যায় নেক্সট কোৱেশ্চন হোৱাট ইজ দ্য প্ৰাইমাৰী সোর্স অফ ইনফরমেশন এবাউট দ্য আৰ্লি বেদিক পিৰিয়ড বেদিক পিৰিয়ডত আমি বেদিক পিৰিয়ড মেইনলি কেতিয়াৰ পৰা স্টাৰ্ট হয় 1500 আপোনাৰ বিসিৰ পৰা সৰি 1500 বিসিৰ পৰা 1000 বা 600 বিসি লৈকে আমি বেদিক পিৰিয়ড হয় ঠিক আছে আৰু সেই বেদিক পিৰিয়ডক আমি দুটা ভাগত বিভক্ত কৰো এটা হল আৰ্লি বেদিক কেতিয়া স্টাৰ্ট হয় আপোনাৰ that is in 1500 to 1000 BC আৰু লেটাৰ বেদিক আপোনাৰ that is আপোনাৰ 1000 to 600 BC ঠিক আছে তো আর্লি বেদিকৰ বিষয়ে আর্লি বেদিক মেইনলি কত হৈছিল আমাৰ নর্থ ওয়েস্টার্ন পার্ট অফ ইন্ডিয়া হিয়ার এই যেটো পার্ট আপোনাৰ মেইনলি ইয়াতে হৈছিল নর্থ ওয়েস্টার্ন পার্ট অফ ইন্ডিয়া ইয়াতে আর্লি বেদিক ইন্ডাস ৰিভাৰৰ আশেপাশে আৰু লেটাৰ বেদিক শিফট হৈ ইয়াতে গংগাৰ আশেপাশে হৈছিল তো এই আর্লি বেদিকত আমি সময়ত এটা আপোনাৰ মেইনলি এখন বুক লিখিছিল দ্যাট ইজ কল ঋগ্বেদা ঠিক আছে
সেই ঋগ্বেদাত আৰু বাকি এই লেটাৰ বেদিকৰ সময়ত বাকি তিনিখন সামবেদ, য়জুৰ্বেদ, অথৰ্ববেদ লিখা হৈছিল। কিন্তু আৰ্লি বেদিকৰ সময়ত এখন বেদ লিখা হৈছিল যিখন সবতকে আৰ্লিয়েষ্ট বেদ বুলি কোৱা হয়, ঠিক আছে, দ্যাট ইজ ঋগ্বেদা। ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব ঋগ্বেদা, ঠিক আছে। নেক্সট কুৱেশ্যন আপোনাৰ, হুইচ ৰিভাৰ ইজ most mentioned in ঋগ্বেদা? তো ঋগ্বেদাত সবতকে কোনটো ৰিভাৰৰ বিষয়ে মেনশন কৰা হৈছে? তো যেটো ফেমাস ৰিভাৰ হয় সেইটো ৰিভাৰৰ বিষয়ে আপোনাৰ সিন্ধু, যেটো আজি ইন্দাস বুলি কোৱা হয় বা সিন্ধু নদী, সেই ৰিভাৰৰ বিষয়ে বহুত বেছি আপোনাৰ উল্লেখ আছে কত? ঋগ্বেদাত, ঠিক আছে। নেক্সট কুৱেশ্যন আপোনাৰ, হুইচ টু এছেম্বলি ওয়ার সিগনিফিকেন্ট ইন দ্য আর্লি বেদিক পিরিয়ড? তো আর্লি বেদিক পিরিয়ডত দুটা এছেম্বলি আছিলে, এটা সভা আৰু এটা হল সমিতি, বা এটা হল সভা, এটা হল মহাসভা, এটা হল সভা, এটা হল গানা, এটা হল সমিতি, এটা হল জনপদা। তো কোন দুটা এছেম্বলি ফেমাস আছিলে য'ত ইল্ডাৰ সকল বা ওমেন্স সকলৰ কি হৈছিল? মিটিং হৈছিল, ঠিক আছে। ইয়াৰ কাৰেক্ট আনসাৰটো জনাওকচোন, ইয়াৰ কাৰেক্ট আনসাৰটো জনাওক। তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব সভা আৰু সমিতি। এইখিনি আৰ্লি বেদিক। লেটাৰ বেদিকক কিন্তু সভা আৰু সমিতিৰ যেটো বিশেষত্ব বা যেটো অস্তিত্ব নাইকিয়া হৈ গৈছিল, ঠিক আছে। তাত ৰাজতন্ত্ৰ আহি গৈছিল, মনাৰ্কি আহি গৈছিল, ৰজা আহি গৈছিল, ঠিক আছে। তো সভা আৰু সমিতি এইটো আপোনাৰ টু কি এছেম্বলি ইন দ্য আৰ্লি বেদিক পলিটিকেল সিস্টেম, ঠিক আছে। মানুহে নিজে নিজে ডিসকাশন কৰিছিলে কিবা এটা ডিসিশন লবলৈ। The deity become prominent in the later Vedic period as a protector. তো লেটাৰ বেদিক পিৰিয়ডৰ গডৰ কনসেপ্টটো আহি গৈছিল, প্ৰটেক্টৰ, তাৰপিছত আপোনাৰ ক্ৰিয়েটৰ, তাৰপিছত আপোনাৰ এইবিলাক গড আহিছিলে। তো কোনজনক প্ৰটেক্টৰ বুলি কোৱা হৈছিলে, কোনে প্ৰটেক্ট কৰিছিলে? তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব বিষ্ণু, ঠিক আছে। লেটাৰ বেদিক পিৰিয়ডত বিষ্ণু ৰ'জ ইন ইম্পৰ্টেন্স এজ এ প্ৰটেক্টৰ ডেইটি, ঠিক আছে। নেক্সট কুৱেশ্যন, দ্য অশ্বমেধ চেক্ৰিফাইচ ৱাজ কণ্ডাক্টেড টু প্ৰুভ দ্য পাৱাৰ অফ হুইচ ইনষ্টিটিউশ্যন? কাৰ পাৱাৰটো প্ৰুভ কৰিবলৈ এই অশ্বমেধা? অশ্বমেধা কি হয়? অশ্ব মানে ঘোঁৰা, ঠিক আছে। ঘোঁৰাৰ এটা ৰেচ কৰোৱা হৈছিলে, ঠিক আছে। অশ্বমেধা সেই সময়ত কৰা হৈছিলে, ধৰি লোৱা এখন এখন কিংডম, এখন এখন কিংডম, এখন এখন কিংডম, ওৱান কিংডম। তো এই কিংডমৰ ৰজাই কি কৰিছে? অশ্বমেধা এটা ঘোঁৰা এৰি দিছে, আৰু ঘোঁৰাটো এই কিংডমৰ ফ্লেগ লৈ গৈ থাকিব। যদি ইয়াৰ কিঙে যদি ইয়াক ধৰি ৰাখে তেতিয়াহ'লে কি হ'ব? ইয়াৰ লগত ফাইট হ'ব, আৰু যোনজন জিকিব এই কমপ্লিট টেৰিটৰি এই ৰজাজনৰ হৈ যাব। আৰু যদি ই ধৰি নাৰাখে তেতিয়াহ'লে অট'মেটিকলি মানে এই এৰিয়াটো এই ৰজাৰ হাতত গুচি যাব, ঠিক আছে। সেই প্ৰেক্টিছটো কি বুলি কোৱা হৈছিল? অশ্বমেধা য়াগে, ঠিক আছে। আৰু এইটো আপোনাৰ এটা ইম্পৰ্টেণ্ট হয় আপোনাৰ বেদিক পিৰিয়ডত বা মহাজনপদৰ তামিত এটা ইম্পৰ্টেণ্ট চেক্ৰিফাইচ আছিলে অশ্বমেধা য়াগে। তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব ৰজা, কিং, ঠিক আছে। তো কাৰ পাৱাৰটো প্ৰুফ কৰিবৰ কাৰণে? কিংগৰ, ঠিক আছে। ৰাজাৰ পাৱাৰটো প্ৰুফ কৰিবৰ কাৰণে এই চেক্ৰিফাইচটো বা এই আপোনাৰ যেটো এইটো কৰা হৈছিল, ঠিক আছে। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য ওল্ডেষ্ট উপনিষদ এণ্ড পাৰ্ট অফ দ্য যজুৰ্বেদা? কোনটো? কথা উপনিষদ নে ঈশা উপনিষদ নে বৃহৎ আৰণ্যকা উপনিষদ নে মণ্ডাকা উপনিষদ? মণ্ডাকা উপনিষদো ইম্পৰ্টেণ্ট হয়, যাৰ পৰা সত্যমেৱ জয়তে এই টাৰ্মটো লোৱা হৈছিলে, ঠিক আছে, মণ্ডাকা উপনিষদৰ পৰা। তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব দ্যাট ইজ আপোনাৰ বৃহৎ আৰণ্যকা উপনিষদ, ঠিক আছে। আৰু এইটো সবতকৈ ওল্ডেষ্ট উপনিষদ হয়, ইজ আ পাৰ্ট অফ যজুৰ্বেদা। নেক্সট কুৱেশ্যন, হোৱাট ৱাজ দ্য প্ৰাইমাৰী কজ ফৰ দ্য ৰাইজ অফ জৈনিজম এণ্ড বুদ্ধিজম ইন 6th century BC? আফটাৰ বেদিক পিৰিয়ড আপোনাৰ কিয় জৈনিজম এণ্ড বুদ্ধিজম ৰিলিজিয়ন 6th century বেচিত আপোনাৰ মেইনলি ডেভেলপ হৈছিল, ঠিক আছে। কিহৰ কাৰণে? ৰাইজ অফ ফৰেন ইনভিজন নে ডিক্লাইন অফ এগ্ৰিকালচাৰ নে ৰিলিজিয়াছ আনৰেষ্ট ডিউ টু কমপ্লেক্স বেদিক ৰিচুৱেলছ নে ছাপোৰ্ট ফ্ৰম মৌৰিয়ান এম্পায়াৰ? ইয়াৰ যদি কাৰেক্ট আনসাৰটো চাওঁ তেতিয়াহ'লে এই যেটো আপোনাৰ জৈনিজম এণ্ড বুদ্ধিজম মেইনলি আপোনাৰ ৰিলিজিয়ন হয় শ্ৰামনা ট্ৰেডিশ্যন ফ্ল' কৰিছিল, ঠিক আছে। শ্ৰামনা, অল পাৰ্চন আৰ ইকুৱেল, ঠিক আছে। কিন্তু বেদিক পিৰিয়ডত মেইনলি আপোনাৰ লেটাৰ বেদিক পিৰিয়ডত কি হৈছিল? আপোনাৰ লেটাৰ বেদিক পিৰিয়ডত এই সোসাইটিটোক 4টা কাষ্টত বা 4টা বৰ্ণত ডিভাইড কৰা হৈছিল, ঠিক আছে। কি কি আছিলে? ব্ৰাহ্মণ, বৈশ্য, ঠিক আছে, ব্ৰাহ্মণ, বৈশ্য, তাৰপিছত আপোনাৰ ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য এণ্ড শূদ্ৰ, ঠিক আছে। আৰু এই সোশিয়েল ডিভিজনৰ কাৰণে কি হৈছিল? আপোনাৰ এই শ্ৰামনা ট্ৰেডিশ্যনৰ কাৰণে আপোনাৰ মানুহে কি হৈছিল? এই যিখিনি বৈশ্য আৰু শূদ্ৰ আছিলে তেওঁলোকে মেইনলি এই বুদ্ধিজম আৰু জৈনিজম ৰিলিজন একচেপ্ট কৰিছিল, কাৰণ তাতে আপোনাৰ ইকুৱেলিটি আছিলে। আৰু এজ ৱেল এজ যিখিনি
আপোনাৰ ব্ৰাহ্মীণ আছিলে তেওঁলোকে বহুত বেছি কমপ্লেক্স কৰি পেলাইছিল আপোনাৰ যেটো হিন্দু ৰিলিজন আছিলে লাইক আপোনাৰ ৰীতি ৰিৱাজ আছিলে বহুত বেছি কমপ্লেক্স কৰিছিলে তো সেই কাৰণে আপোনাৰ ৰিলিজিয়াছ আনৰেষ্ট সৃষ্টি হৈ গৈছিল আৰু এই কমপ্লেক্স বেদিক ৰিচুৱেলৰ কাৰণে মানুহে জৈনিজম এণ্ড বুদ্ধিজম একচেপ্ট কৰিব ষ্টাৰ্ট কৰিছিল ঠিক আছে নেক্সট কুৱেশ্যন আপোনাৰ হু was the founder of Buddhism তো বুদ্ধিজম যেটো ৰিলিজন তাৰ ফাউণ্ডাৰ কোন হয় ঠিক আছে ইয়াৰ আনসাৰটো জনাবচোন বুদ্ধিজমৰ ফাউণ্ডাৰ কোন হয় বুদ্ধিজমৰ ফাউণ্ডাৰ of Buddhism so ইয়াৰ যদি চাও that is গৌতম বুদ্ধ বা সিদ্ধাৰ্থ গৌতম was the founder of Buddhism আমি সকলোৱে জানো সিদ্ধাৰ্থ গৌতম ঠিক আছে later known as Buddha founded Buddhism ঠিক আছে next question where did Gautam Buddha attain enlightenment তেওঁৰ জন্ম কত হৈছিল বার্থ কত হৈছিল নেপালৰ কপিলাবস্তু ঠিক আছে তাৰ পৰা তেওঁ কি হৈছিল আপোনাৰ মাইগ্ৰেট কৰিছিল ঠিক আছে আৰু কত গৈ তেওঁ এটেইনমেন্ট লাভ কৰিছিল ঠিক আছে that is in Bodh Gaya ঠিক আছে Bodh Gaya তেওঁ কি কৰিছিল এনলাইটমেন্ট আৰু তাৰ পিছত ফাৰ্স্ট সাৰমন ফাৰ্স্ট স্পিচ দিছিলে কত সারনাথ ঠিক আছে এটো ইউপি this is in Nepal sorry Bodh Gaya is in Bihar সারনাথ কত হয় আপোনাৰ that is in ইউপি ঠিক আছে তেওঁ ফাৰ্স্ট সারমন দিছিলে সারনাথত ঠিক আছে আৰু লুম্বিনীত তেওঁৰ কি হৈছিল বাৰ্থ হৈছিল আপোনাৰ আৰু কুশীনগৰত তেওঁ কি হৈছিল আলটিমেটলি ফাইনালি তেওঁ ডেথ হৈছিল ঠিক আছে তো বুধ গয়াত তেওঁ কি কৰিছিল এনলাইটমেন্ট লৈছিলে ঠিক আছে আৰু ফাৰ্স্ট সাৰমন দিছিলে আপোনাৰ কত দ্যাট ইজ ইন সারনাথ ঠিক আছে তাৰ পিছত নেক্সট কোৱেশ্চন হুইচ ইভেন্ট ইন বুদ্ধাস লাইফ ইজ সিম্বলাইজড দ্য হুইল ঠিক আছে কোনটো এনেকুৱা ইনসিডেন্ট যেটো হুইলৰ লগত সিম্বলাইজ কৰা হয় চকাৰ লগত ঠিক আছে জনাবচোন আপোনালোকে কমেন্টত একদম ইজি কুৱেশ্যন আৰু এইবিলাক তো চকাৰ লগত তুলনা কৰা হৈছিল so that is আপোনাৰ ফাৰ্স্ট সাৰমন ঠিক আছে ফাৰ্স্ট সাৰমন হুইল ঠিক আছে যেটো কোৱা হয় ধৰ্ম চক্ৰ পৰিৱৰ্তন আৰু এটো ফাৰ্স্ট সাৰমন তো বাকিখিনি আমি চাইলো তো যদি কিছুমান গ্ৰেট ইভেন্ট অফ বুদ্ধাস লাইফ চাও তেতিয়া হলে বুদ্ধাস বাৰ্থ মেইনলি লটাস আৰু বুল লটাসত এনেকুৱা বাৰ্থ হৈছে মনত ৰাখিব গ্ৰেট ডিপাৰ্চাৰ যেতিয়া যে গড় এৰি গৈছিল দ্যাট ইজ মহাবিনিশিকাৰম হৰ্ষত গুৰাটুটি গৈছিল এনেকুৱা মনত ৰাখিব এনলাইটমেন্ট যেতিয়া তেওঁ এনলাইটমেন্ট পাইছিল বুদ্ধি ট্ৰি বুধ গয়া ঠিক আছে এটো বুদ্ধি ট্ৰিৰে সিম্বলাইজ কৰা হয় যেতিয়া ফাৰ্স্ট সাৰমন দিছিল যেটো কি বুলি কোৱা হয় ধৰ্ম চক্ৰ পৰিৱৰ্তন দ্যাট ইজ ইন হুইল আৰু যেটো ডেথ পৰিনিৰ্বাণা দ্যাট ইজ ইন স্তূপা হিচাপে সিম্বলাইজ কৰা হয় ঠিক আছে নেক্সট কোৱেশ্চন what is the meaning of Panchashila কাক কোৱা হয় 5 Buddhist text 5 holy river 5 moral precepts 5 meditative practices কাক Panchashila বুলি কোৱা হয় ইয়াৰ কাৰেক্ট আনসাৰটো হবে that is 5 moral precepts ঠিক আছে নন ভায়োলেন্স এখিনি বুদ্ধাই মেইনলি দিছিলে নন ভায়োলেন্স কৰিব নালাগে ট্ৰুথফুলনেস অলৱেজ ট্ৰুথফুলনেস থাকিব লাগে কেলিবেসি ঠিক আছে সেলিবেসি তাৰ পিছত আপোনাৰ নন স্টিলিং চুৰ কৰিব নালাগে abstaining from intoxicant ঠিক আছে ইনটক্সিকেন্ট যিবিলাক আছে এইবিলাক খাব নালাগে এইবিলাকৰ পৰা এবসেন্ট থাকিব লাগে এই পাঁচটা মেইনলি তেওঁ দিছিলে আৰু সেইটো কি বুলি কোৱা হয় পঞ্চশীলা বুলি কোৱা হয় which of the following is not part of eightfold path বুদ্ধা eightfold path দিছিলে ঠিক আছে তেওঁ কৈছিলে world is full of sorrow and the reason for the sorrow is desire and how desire আমি কেনেকুৱা একুৱাৰ কৰিব পাৰি ঠিক আছে that is following eightfold path ঠিক আছে তো এই eightfold path কি আছিল আৰু ইয়াৰ ভিতৰত কোনটো eightfold পাথত নাহে ঠিক আছে যদি আমি চাও eightfold path these are the eightfold path right speech right action right livelihood right effort right mindfulness right concentration right resolve right view তো ইয়াৰ ভিতৰত কোনটো আপোনাৰ eightfold pathত নাই that is right education ঠিক আছে right education is not in listed eightfold path of Buddha ঠিক আছে তো এখিনি এবাৰ চাই লওক next question to answer দিয়ক that is this one
what language was primarily used in Hinian Buddhism? ঠিক আছে, কোনটো বুদ্ধিজম হিনিয়ান বুদ্ধিজমত কোনটো আমি দেখিছিলো যে মেজৰ যদি দুটা সেক্ট চাও বুদ্ধিজমত হিনিয়ান এণ্ড মহায়ান, তো হিনিয়ান সকলে কোনটো ল্যাঙ্গুৱেজ ইউজ কৰিছিল? হিনিয়ান আৰু মহায়ান এটা পাৰ্টি আপোনাৰ পালি আৰু এটা পাৰ্টিয়ে সংস্কৃত ইউজ কৰিছিল। তো আপোনালোকে কমেন্টত জনাওকচোন। ঠিক আছে, যিবিলাক কোৱেশ্চন খালি ৰিপিট আহে সেইবিলাক নাভাবিব যে সেইবিলাকে এক্সামত আহিব। ঠিক আছে, আপোনাৰ নতুন নতুন কোৱেশ্চন এক্সামত অহাৰ চান্সেছ আছে আৰু কোৱেশ্চনবিলাক এনেকুৱা থাকিব। কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ? ইয়াৰ কাৰেক্ট আনসাৰটো যদি আমি চাও তেতিয়াহ'লে হ'ব that is Pali. Pali was used in Hinian Buddhism to make teaching accessible to common people. ঠিক আছে, Pali language mainly সিহঁতে কি কৰিছিল? ইউজ কৰিছিল। নেক্সট কুৱেশ্যন, who was the presiding monk of the first Buddhist council? ঠিক আছে, ফাৰ্স্ট বুদ্ধিষ্ট কাউন্সিল কেতিয়া হৈছিল আপোনাৰ? ফাৰ্স্ট বুদ্ধিষ্ট কাউন্সিল, ফাৰ্স্ট, তাৰপিছত আপোনাৰ সেকেন্ড বুদ্ধিষ্ট কাউন্সিল, থাৰ্ড, তাৰপিছত আপোনাৰ ফোর্থ, ফিফথ, এনেকুৱা পাঁচটা চাৰিটা বুদ্ধিষ্ট কাউন্সিল হৈছিল। ঠিক আছে, তো ফাৰ্স্ট বুদ্ধিষ্ট কাউন্সিল কোনে প্ৰিসাইড কৰিছিল? হেল্ল' মানসজ্যোতি। ঠিক আছে, মই 1 মিনিট এইটো আনসাৰ দিয়ক। ঠিক আছে, তো ফার্স্ট বুদ্ধিষ্ট কাউন্সিল, ইয়াত আনন্দ কি আছিলে? তেও এজ এ প্রিসাইডিং মঙ্ক আছিলে। ঠিক আছে, তো আমি যদি চাও ফার্স্ট কাউন্সিল আপোনাৰ ফার্স্ট কাউন্সিল 486 বিসিত হৈছিল আৰু কোনে এটো মেইনলি আপোনাৰ পেট্ৰনাইজ কৰিছিল? কোনজন কিং? আজাদ শত্ৰু। আৰু কোনটো ডাইনেষ্টি আছিলে? হাৰিয়ংকা ডাইনেষ্টি। ঠিক আছে, মহা কাশ্যপা উপালি তেও প্ৰিসাইড কৰিছিল। ঠিক আছে, ৰাজগৃহাত হৈছিল। ৰাজগৃহা ক'ত আছে? বিহাৰ। ঠিক আছে, আৰু তাত মেইনলি আপোনাৰ বিনয় পিটাকা আৰু সুত্তা পিটাকা কি হৈছিল? কম্পাইলেশ্যন কৰা হৈছিল। ঠিক আছে, সেকেন্ড বুদ্ধিষ্ট কাউন্সিল এৰাউণ্ড 100 ইয়াৰ্স পিছত হৈছিল, দ্যাট ইজ ইন 383 BC। আৰু তেতিয়া আপোনাৰ মেইনলি কোন আছিল কিং? দ্যাট ইজ কালাশুক। ঠিক আছে, আৰু তেও শিশুঙ্গা ডাইনেষ্টি আছিলে কালাশুক। আৰু সাব্বাকামি তেও কি আছিলে? প্ৰিসাইড কৰিছিলে, প্ৰেসিডেন্ট আছিলে। আৰু ক'ত হৈছিল? বৈশালী। ঠিক আছে, বৈশালী। আৰু ইয়াত ডিভিজন অফ সাংগা ইনটু থেৰাবাদে এণ্ড মহাসাংগিকা, এই দুটা ফৈদৰ কি হৈছিল? জন্ম হৈছিল। ঠিক আছে, তাৰপিছত আপোনাৰ থাৰ্ড বুদ্ধিষ্ট কাউন্সিল হৈছিল 250 BC। আৰু তাত মেইনলি কোনে কিং কৰিছিল? পেট্ৰনাইজ কৰিছিল? দ্যাট ইজ অশোকা। আৰু তাত আপোনাৰ মেইনলি প্ৰিসাইডিং কৰিছিল মহাগালীপুত্ৰ তিসা। ঠিক আছে, আৰু সেইটো পাটলিপুত্ৰ। পাটলিপুত্ৰ বৰ্তমান বিহাৰৰ পাটনা। ঠিক আছে, আৰু তাত অভিধম্মা পিটকা কি হৈছিল? কম্পাইল কৰা হৈছিল। আৰু লাষ্ট ফোর্থ বুদ্ধিষ্ট কাউন্সিল মেইনলি আপোনাৰ কনিষ্কাই কৰিছিল, কুশানা ডাইনেষ্টি। আৰু কুশানা ডাইনেষ্টি মেইনলি ইণ্ডিয়াৰ নৰ্থ ৱেষ্টাৰ্ণ পাৰ্টত ৰুল কৰিছিল, আৰু সেইকাৰণে তাত আপোনাৰ প্ৰিসাইড কৰিছিল বাসুমিত্ৰা। আৰু কাশ্মীৰত হৈছিল, কাশ্মীৰৰ কুণ্ডলবনত হৈছিল। ঠিক আছে, এই বুদ্ধিষ্ট কাউন্সিলটো। আৰু তাত দুটা সেক্টৰ জন্ম হৈছিল, হিনিয়ান আৰু মহায়ান। ঠিক আছে, তো এইখিনি মনত ৰাখিব। দিস ইজ ভেৰি ইম্পৰ্টেণ্ট, কোনে পেট্ৰনাইজ কৰিছিল আৰু ক'ত হৈছিল। ঠিক আছে, একে একে, এইটো এনেকা মনত ৰাখিব পাৰে, একে একে। এনচিয়েন্ট হিষ্ট্ৰী পঢ়িলে ইজি হৈ যায়। ঠিক আছে, একে একে। আৰু এইটো 𝐕𝐸। ঠিক আছে, এনেকুৱা মনত ৰাখিব পাৰে। So next question, which of the following king convened the second Buddhist council? Already discuss কৰিলো। এতিয়া second Buddhist council কোনে অৰ্গানাইজ কৰাইছিল? ইয়াৰ আনসাৰটো দিয়কচোন।
সেকেন্ড বুদ্ধিষ্ট কাউন্সিল একে একে ঠিক আছে প্রথমে কাল আশুক আহে ঠিক আছে কোনে কৰাইছিল সেকেন্ড বুদ্ধিষ্ট কাউন্সিল who organized second buddhist council quick answer to diasun quick answer that is ashoka ঠিক আছে ফার্স্ট বুদ্ধিষ্ট কাউন্সিল আপনার সরি সেকেন্ড বুদ্ধিষ্ট কাউন্সিল কালাশুক ঠিক আছে ফার্স্ট বুদ্ধিষ্ট কাউন্সিল আজাদশত্রু একে একে ঠিক আছে দ্যাট ইজ কালাশুক আর থার্ড বুদ্ধিষ্ট কাউন্সিল অশোকা ফোর্থ কনিষ্ক ঠিক আছে মনত রাখিব এখানে বহুত ইম্পর্টেন্ট হয় লাস্ট কোয়েশ্চন which school of buddhism are female deities like taras worshipped কোনটো স্কুল অফ বুদ্ধিজমত ফিমেল ডেইটি তারাজ ওয়ার্শিপ করা হয় পূজা করা হয় মহায়ান থেৰাবাদা আমাৰ ইন্ডিয়াত মেইনলি অৰুণাচল প্ৰদেশত ঠিক আছে আপোনাৰ যদি চাও থাইল্যান্ড লাওস তাতে এটো ফলো করা হয় এই সেক্টু অৰুণাচল প্ৰদেশত থেৰাবাদা মেইনলি ঠিক আছে হিনয়ান নে বজ্ৰয়ানা ইয়াৰ কারেক্ট আনসারটো হ'ব বজ্ৰয়ানা ঠিক আছে বজ্ৰয়ানা কলে মেইনলি এই ওয়ার্শিপটো কৰে ঠিক আছে তো আমাৰ ক্লাস ইয়াতে সমাপ্ত হয় আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু আমাৰ বিলো ডেসক্রিপশন লিংকত ক্লিক কৰি আমাৰ গ্ৰুপত জড়িত হ'ব পাৰে থ্যাংক ইউ এভৰিওয়ান